নমস্কাৰ। আজি আমি এটা কবিতা পঢ়িবলৈ চেষ্টা কৰিম আৰু সেই কবিতাটিৰ নাম হৈছে ফুলনি। কোনে সৰজিলে এই ফুলনি শুৱনি, ৰামধেনুৰ হাতৰ ৰং বিধে বিধে আনি, শ্যামলী পাতেৰে ঢকা উৰণি গুচাই, মিচিকি হাঁহিৰে ফুলি অলক জনাই। ফুটুকা ফুটুকি বল ৰূপ ৰখে ভৰা, পৰিছেহি মৌ-মাখি লুভিয়া ভোমৰা। ৰঙা নীলা হালধীয়া আৰু সেউজীয়া, দেখিলে নয়ন জুৰে কেনে মোহনীয়া। গোলাপ তগৰ জ্যোতি মাধৈ মালতী, খোপাতে কপৌ ফুল লাজুকী ভনিতী। কৰবী বকুল বক চম্পাগুটি মালি, মলয় সমীৰহতে নাচে হালি জালি। কেতেকী শেৱালি জবা লাহতি নাহৰ, ফুলিছে আনৰ বাবে নাই যে ভাগৰ। নিজেই মৰহি যায় সুৰভি বিলাই, চোৱাচোন কেনে কথা আমাক শিকায়। ধন্যবাদ।